আপনি গাহৰি ফাৰ্মখন খুলিও আপুনি নিজকে স্বাৱলম্বী হ'ব পাৰে। মই ইউটিউব লৈ পেলাই এনেকৈ ব্ৰইলাৰ পুহি আছোঁ এতিয়া বৰ্তমান, তাৰ তুলনাত কিন্তু আপুনি গাহৰি ফাৰ্মখনৰ আপোনালোকৰ অলপ মানে মেইনটেনেঞ্চটো আপোনাৰ কম কম কৰিছিলে ব্ৰইলাৰ ফাৰ্ম। মই ব্ৰইলাৰ ফাৰ্ম আপোনাৰ এছিষ্টেণ্ট মেনেজাৰ আছিলোঁ। আমাৰ নতুন এটা ভিডিঅ'লৈ তোমাক স্বাগতম জনাইছোঁ। নমস্কাৰ, তোমাৰ পৰিচয়টো ক'বা। নমস্কাৰ, মই হৰচিত বৰা, হয় ঘৰ আহোম গাঁও, আপোনাৰ জিলা মৰিগাঁও। হয়, আৰু তোমাৰ এই ফাৰ্মখন যিহেতু নতুনকৈ বনাইছা, আৰু এই ফাৰ্মখন প্ৰথম বনাওঁতে তোমাৰ খৰচ কিমানমান হৈছিলে? ফাৰ্মখন বনাওঁতে মোৰ 70,000 টকা খৰচা, 70,000 টকা খৰচা খৰচা হৈছে। হয়, বাকী পোৱালি আপোনালোকৰ মোৰ 40,000 টকা, টোটেল 110,000 টকা খৰচা হৈছে। মানে ফাৰ্মখন টোটেল গোটেই পকা কনষ্ট্ৰাকশ্যনৰ গোটেই টিং মানে কি লগাইছা তুমি, টিপাল দিছা ন, টিপাল লগোৱা সৈতে 70,000 টকা খৰচ হৈছে, আৰু পোৱালি পোৱালি কিমান খৰচ হৈছে? 40,000 টকা খৰচ হৈছে। আৰু পোৱালিত কি কি পোৱালি ৰাখিছা এতিয়া তুমি? পোৱালি আপোনাৰ মোৰ য়ৰ্কশায়াৰ আছে আৰু আপোনাৰ ঘুঙৰু আছে। ঘুঙৰু টোটেল কেইটা ৰাখিছিলা এতিয়া? পোৱালি টোটেল পোৱালি মোৰ আপোনাৰ 6টা আছে। 6টা, তিনিটা তিনিটা হ'ল য়ৰ্কশায়াৰ। হয়, তিনিটা আপোনাৰ 4টা য়ৰ্কশায়াৰ আছে, বহুতো আপোনাৰ য়ৰ্কশায়াৰ। হয়, বাকী আপোনাৰ 3টা য়ৰ্কশায়াৰ আৰু 2টা আপোনাৰ ঘুঙৰু আছে। আচ্ছা, আৰু এইখন দিয়া এতিয়া কিমান কিমান দিন হ'ল তোমাৰ? মোৰ এইখন আপোনাৰ এই 3 মাহ হৈছে দিয়া। 3 মাহ? হয়, এতিয়া বৰ্তমান যিহেতু মানে ASF-ৰ সময়, ASF-ৰ সময়ত তুমি এতিয়া কেনেদৰে পোৱালিখিনিক যত্ন লৈছা? যত্ন মানে আপোনাৰ মই ডেইলি কুকুৰী ৰাখোঁ, মানে কি ৰাখোঁ ফাৰ্মখনত, তাৰপিছত পা বেছিকৈ ৰাখোঁ। বেলেগ ফাৰ্মত আপোনালোকে যোৱাটো বন্ধ, আপোনাৰ বন্ধ কৰি গুচি থাকিব ৰাখিছিল, বা বেলেগ মই ফাৰ্মাৰ আহিলেও মই আপোনাৰ ফাৰ্মত এণ্ট্ৰি কৰিব নিদিওঁ। এইখিনি বস্তু আপুনি মেইনটেইন কৰি ৰাখিলে আপুনি ASF-টো পাব। চাফ চিকুণৰ ক্ষেত্ৰত কি কি ইউজ কৰা তুমি? চাফ চিকুণৰ ক্ষেত্ৰত মই আপোনাৰ ডেইলি পটাচ পানী মানে কি মাৰোঁ, আউটছাইড মাৰোঁ, মানে আপোনাৰ ভিতৰতো মই মাৰোঁ। তাৰপিছত আপুনি কি কয়, যিটো আপোনালোকৰ ডেইলি আপুনি ফেনাইলটো ইউজ কৰিব পাৰিব বাহিৰত, বা আপোনাৰ ব্লিচিং পাউডাৰ যিটো থাকে সেইটো আপুনি ইউজ কৰিব পাৰিব পাৰে। আৰু ইয়াৰ বাহিৰে তুমি যিটো টেংকি বনাইছা, মানে কি এইটো দুইটা মল মূত্ৰ দুইটা টেংকিত গৈ জমা হয় নেকি? টেংকিটো কিমান দূৰত দিছা তুমি? ইয়াৰ পৰা টেংকিটো মই আপোনাৰ ইয়াতে প্ৰায় 4 ফুটমান দূৰত আছে। আপোনাৰ কিমান কিমান বনাইছে আৰু টেংকিটো, কিমান ডাঙৰ? টেংকিটো আপোনালোকৰ ডাঙৰ হয়, আপোনাৰ প্ৰায় আপোনাৰ 10x আপোনালোকৰ 10 ফুটমান হ'ব তেতিয়া মানে কি টেংকিটো। 10x কিমান? 10x আপোনাৰ 8 আছে। হয়, 10x 8। আৰু তুমি কিয় ভাবি ল'লা যে এখন গাহৰি ফাৰ্ম খুলি মই স্বাৱলম্বী হ'ব পাৰিম? মেইনলি আপোনাৰ গাহৰি ফাৰ্মত আপোনাৰ কষ্টটো অলপ কম থাকে, কাৰণ দুটা আপোনাৰ মই কৈছোঁ, মই ব্ৰইলাৰ ফাৰ্মত 5 বছৰ কাম কৰিছোঁ, এতিয়া ব্ৰইলাৰ ফাৰ্মখনো মোৰ আছে ওলাবলৈ দিয়ে। ব্ৰইলাৰ ফাৰ্মখনত যিমান সময় দিব লাগে আপুনি দিনটোত, গাহৰি ফাৰ্মখনত ইমান সময় দিব নালাগে। যেনেকৈ আপুনি পাৰিষ্কাৰ কৰক, দানা চানা দিয়ক, বাকী দিনটো আপুনি ফ্ৰীয়ে থাকক, কোনে কি থকা যায় থাকক। আৰু তুমি যিহেতু ব্ৰইলাৰ ফাৰ্মত তুমি কাম কৰিছিলা, হয় কি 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 কাম কৰিছিলা ব্ৰইলাৰ ফাৰ্মত? মই ব্ৰইলাৰ ফাৰ্মত আপোনাৰ এছিষ্টেণ্ট মেনেজাৰ আছিলোঁ আপোনাৰ। মই কিমান কিমান বছৰ কৰিছিলা? মই 5 বছৰ কৰিছিলোঁ আপোনাৰ। 5 বছৰ? সেইটো কাম এতিয়া অলৰেডি বাদ দি দিলোঁ। হয়, বাদ দিলোঁ। তাৰপিছত এতিয়া তুমি মানে কি ব্ৰইলাৰ লিজত লৈছা ফাৰ্ম? নে ফাৰ্ম মই লিজত লৈ পেলাই এনেকৈ ব্ৰইলাৰ পুহি আছোঁ এতিয়া বৰ্তমান। তাৰ তুলনাত কিন্তু আপুনি গাহৰি ফাৰ্মখনৰ আপোনালোকৰ অলপ মানে মেইনটেনেঞ্চটো আপোনাৰ কম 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 থাকে, আচলতে আপুনি নিজকে আপুনি সময় উলিয়াব পাৰে বহুতখিনি সময়। ব্ৰইলাৰ ফাৰ্মত আপুনি সেইটো সময় উলিয়াব নোৱাৰে, তাত ইনকাম লাগি থাকিব লাগিব। আৰু ধৰি লওক এটা চাকৰি আৰু মানে এখন ফাৰ্ম, কোনটোক তুমি প্ৰাধান্য দিবা? চাকৰিটো আপোনালোকৰ চৰকাৰী চাকৰি পালেতো এইটো ভাল কথাই বাৰু, কিন্তু আপুনি গাহৰি ফাৰ্মখন খুলিও আপুনি নিজকে স্বাৱলম্বী হ'ব পাৰে। কাৰণ আপোনালোকৰ ধৰক বেলেগো আপোনালোকৰ এতিয়া বেলেগ ব্যৱসায়ী আছে, বেলেগ ব্যৱসায় আপুনি যথেষ্ট সময় টাইম দিব লাগিব। দোকান এখন দিলেও আপুনি এখন টাইম দিব লাগিব যথেষ্ট সময়। ইয়াত আপুনি ধৰি লওক দানাটো ধুনীয়াকৈ বনালে, চাফ চিকুণ কৰিলে, ভালকৈ পাৰিষ্কাৰ কৰি দানা চানা দি দিলে, বা আপুনি ইমানখিনি সময় দি দিলেই হৈ গ'ল। আৰু এতিয়া তুমি এই পোৱালিকেইটাক বা এই গাহৰিকেইটাক এতিয়া কি দানা খুৱাই আছে বৰ্তমান? বৰ্তমান মই আপোনালোকৰ আপোনাৰ ঘৰৰ যিটো আপোনাৰ চাউল থাকে, চাউলটো মই সিজাওঁ, সিজাই তাক কচু দিওঁ, তাৰপিছত আপোনাৰ চাপৰ, আৰু লগতে আপোনাৰ গডৰেজ যদি ফিট থাকে সেইটো ফিট মই তাতে এড কৰি দিওঁ। গডৰেজৰ কি ফিট দি আছা তুমি? গডৰেজৰ আপোনাৰ প্লেট যদি ফিট থাকে, আপোনাৰ প্লেটটো ফিটটো মই দি আছোঁ তাতে, মানে গোটেইকেইটা মিক্স কৰি দি দিয়া। দানা কেইবাৰকৈ দিয়া? দানা মই 3 বাৰকৈ দি আছোঁ। 3 বাৰকৈ? আৰু কচু তুমি গোটেই মানে গোটাবলৈ বা এইটো আনিবলৈ ক'ৰবাৰ পৰা মানে এইটো আনা ক'ৰবাত পঠাব পৰা আনো আমি বিলত বা পাছৰ বিল আছে? আৰু ডেইলি কচু নাপাব পাৰা তেতিয়া? ডেইলি কেতিয়াবা কচু নাপালে আপুনি যিটো আপোনাৰ কলগছ থাকে, কলগছটো আপুনি কাটিবলৈ দিব পাৰে, বা ভীমকল থাকিলে ভীমকলো দিব পাৰে। যিকোনো বস্তু মানে সিজাই কৰি দি দিলে হৈ গ'ল আৰু। আচ্ছা আচ্ছা, এতিয়া তুমি যিহেতু নতুন ফাৰ্মাৰ হয়, আৰু তাৰ আগতে তুমি কিবা প্ৰশিক্ষণ লৈছিলা নেকি? প্ৰশিক্ষণ বুলিবলৈ নাই বাৰু, মই আপোনাৰ আমাৰ ওচৰৰ এজন আমাৰ প্ৰণৱ দা বুলি এজন আছিল, তেওঁৰপৰা মই অলপমান কথাখিনি জানি বুজি পেলাই মই ফাৰ্মখন বনাবলৈ আৰম্ভ কৰিব বুলি কৈছিলোঁ। প্ৰশিক্ষণ মই যোৱা নাই ক'তো। আৰু এটা কথা, ইয়াত গাহৰি ফাৰ্ম এখন খুলিবলৈ কেৱল টকা থাকিলেই নহ'ব, তাত বিশেষকৈ মানে কি নিজৰ আগ্ৰহ থাকিব লাগিব, এক নম্বৰ কথা। আৰু তুমি এতিয়া যিহেতু আগ্ৰহ কৰি এখন খুলিছা, ইয়াতে তুমি কি কি মেডিচিন ইউজ মানে ইউজ কৰিবলৈ ৰাখিছা এই গাহৰিকেইটাৰ ক্ষেত্ৰত?
গাহৰি আপোনালোকৰ মই ভিটামিন জাতীয় বস্তু হিচাপে মই আপোনাৰ ছাগলৰ যদি ফেট থাকে ইউজ কৰি আছো বাকী আপোনাৰ লিভাৰ টনিক মই যদি ফেয়লিক থাকে ফেয়লিকটো ইউজ কৰোঁ আদাৰ বাহিৰে ধৰি লওক কিবা জ্বৰ বা কিবা এনেকুৱা ডায়েৰিয়া চায়েৰিয়া হ'লে তুমি কি কি মেডিচিন ৰাখিছা এতিয়া বৰ্তমান ডায়েৰিয়া হ'লে আপোনাৰ যিটো অ'টো বুলি কয় যদি মানুহে খায় টেবলেট খায় সেই টেবলেটটো মই আপোনাৰ তাতে ইউজ কৰোঁ এইটা কি কি হয় মানে এইটো আপোনালোকৰ ৰিমোভাৰ বুলি কয় এইটো আপোনাৰ গাহৰিক গা ধুৱাব পাৰে আপুনি চাবোন আৰু চাবোন চাবোন তাৰপাছত তাৰপাছত আপোনাৰ এইটো পেলু মানে কি পেলু খুট আপোনাৰ আপোনাৰ পেলুৰ ন হয় পেলু পেলু হয় তাৰপিছত আপোনাৰ এইটো পটাচ পটাচ তাৰপিছত আপোনালোকৰ এইটো আপোনাৰ ডিমেক যিটো আপোনাৰ গাহৰিত স্প্ৰে কৰিব লাগে পোক চোক হ'লে বা কেতিয়াবা বা আপোনাৰ কেতিয়াবা ৰঙা ৰঙা স্পট পৰিলে এইটো স্প্ৰে কৰিব পৰা যায় তাৰপিছত এইটো আপোনালোকৰ ব্লিচিং পাউডাৰ ব্লিচিং হয় ব্লিচিং ব্লিচিংটো খালি ছিটিয়াই থৈ দিলে আমি ফাৰ্মত ছিটিয়াই মানে কি ৰাখোঁ আৰু এইটো তাৰপৰা এইটো হেণ্ড চেনিটাইজাৰ ফাৰ্মত এণ্টি কৰিলে আপোনাৰ এইটো মানে মাৰি লোৱা যায় আৰু এইটো সেইটো কি এইটো এইটো একে আপোনাৰ পেলু সুধে হয় আচ্ছা তাৰপাছত সেইটো এইটো আপোনাৰ চিত্ৰনলা চিত্ৰনলা আপুনি ইউজ কৰিব পাৰে ফাৰ্মত স্প্ৰে কৰিব কাৰণে আৰু তুমি যিহেতু এটা নতুন পালক আৰু নতুন যিবিলাক পালকে মানে কৰিম বুলি ভাবি আছে এতিয়াও এখন ফাৰ্ম খুলিম বুলি ভাবি আছে কিন্তু তেখেতলোকৰ হাতত টকাও আছে কিন্তু খুলিবলৈ আগ্ৰহ কৰিছে যদিও মানে কি সেইখিনি পাৰা নাই বা কেনেধৰণে তেখেতলোকে আগবাঢ়িব লাগিব এই ক্ষেত্ৰত তুমি কি ক'বা ফাৰ্মখন আপোনালোকৰ ফাৰ্ষ্ট টাইম মানে দুটা কথা মই কৈছোঁ আপোনাক ব্যৱসায় এটা কৰিবলৈ আপোনাৰ সদায় ফাৰ্ষ্ট টাইম আপোনাৰ আগ্ৰহ লাগিব আগ্ৰহ লাগিব বা মই এইটো কাম কৰি মই চাকচেছ হ'ম বুলি এটা বস্তু দৃঢ় বিশ্বাস থাকিব লাগিব মেইন কথা সেই বস্তুটো হিচাপে আপুনি আগবাঢ়িব লাগিব পইচাটো আছে কিন্তু আপোনাৰ কিছুমান মানুহে খুলিবলৈ টান পায় বা মানে মানুহৰ বেলেগ সমাজৰ পৰা মানে অলপ অলপ অসুবিধা পায় সেইকাৰণে কিছুমান মানুহ ৰখি গুটি আছে সমাজটো সমাজে থাকিব সদায় সমাজতো থাকিবই কথা কিছুমান সেইটো অলপ আওকাণ কৰি পেলাই আপুনি খুলিব পাৰে আৰামছে খুলি কিনি প্ৰফিট এটা আৰু এই ক্ষেত্ৰত বহু লোকে কয় যে গাহৰি বস্তুটো এটা লেতেৰা কাম হয় এই ক্ষেত্ৰত তুমি কি ক'বা লেতেৰা চাওক বস্তুটো চব কামেই লেতেৰা এতিয়া ব্ৰইলাৰ ফাৰ্মখনত আপুনি যদি কাম কৰে তাতো লেতেৰাই কাম কৰিব লাগিব গাহৰি ফাৰ্মখনো লেতেৰাই গৰু এটাতো লেতেৰাই হয় আপোনাৰ প্লাষ্টিকৰ ফাৰ্মখন বনাম বুলি ক'লেও আপোনাৰ লেতেৰা কামেই কৰিব লাগিব চব বস্তুৱে লেতেৰা কামেই খালি আপুনি তাতকৈ ভালকৈ পা পৰিষ্কাৰ কৰি ৰাখক ধুনীয়াকৈ ভালকৈ ধুনীয়াকৈ ৰাখক এনেই আপোনালোকৰ কাম চে কাম ধুনীয়াকৈ আপুনি কি কয় আপোনাৰ কামটো মানে আপোনালোকৰ মানে ভাল লগা হ'ব আৰু আপোনাৰ তোমাৰ এতিয়া নেক্সট পৰিকল্পনা কি নেক্সট মই আপোনাৰ এতিয়া বৰ্তমান এইখিনি যেতিয়া যিখিনি পোৱালি হ'ব হ'ব পোৱালিটো মই আপোনাৰ পথাৰত এখন ফাৰ্ম বনাই আছোঁ অলৰেডি তাত গোটেইখিনি পোৱালি মই ৰাখি দিম গোটেই চব খাচী গাহৰি ৰাখিম এইটো আপোনাৰ ব্ৰিডিঙৰ কাৰণে মই ৰাখিছোঁ ব্ৰিডিং কাৰণে তাত চব আপোনাৰ ফেটেনিঙৰ কাৰণে হ'ব গোটেইখিনি মানে ফেটেনিঙৰ এখন তুমি খুলিবা খুলিম হয় তোমাৰ প্ৰডাকশ্যনৰ হ'ব হয় মোৰ প্ৰডাকশ্যন হ'ব আচ্ছা এতিয়া তুমি গাহৰিবিলাকক এবাৰ দেখাই দিয়া এইকেইটা আপোনালোকৰ গোটেইকেইটা পোৱালি আপোনাৰ য়ক্সাই হয় হয় তাৰ লগতে এটা খাচী গাহৰিও আছে এইটো এতিয়া কিমান দিন হৈছে এইকেইটা এইকেইটা আপোনালোকৰ মোৰ এতিয়া মই অনা পৰা মোৰ দুমাহ হৈছে এইকেইটা দুমাহ হৈছে মানে টোটেল তাত ধৰক মানে আপোনাক চাৰে তিনি মাহ বয়স হৈছে চাৰে তিনি মাহ এতিয়া ৱেটটো বহুতখিনি আহিছে চাগে হয় বহুতখিনি আহিছে আপোনাৰ এইটো 40 মান হ'ব চাগে এতিয়া 40 কেজি আপোনাৰ হৈ যাব তাৰপিছত আপোনাৰ এইকেইটা হৈছে আপোনালোকৰ ঘুং আপোনালোকৰ ঘুং আপোনাৰ ঘুঙুৰু হয় দুইটা পোৱালি ঘুঙুৰু ন হয় ঘুঙুৰু আচ্ছা এইকেইটাও একেই চেম এইকেইটা চেম আপোনাৰ চেম বয়সতে মই আনিছিলোঁ কিন্তু ইহঁততকৈ সিহঁতৰ গ্ৰ'থটো বেছি থাকে আপোনালোকৰ ইয়ক্সাই পোৱালিটো তাৰপিছত আৰু বৰটো কোনটো বৰটো আপোনালোকৰ ইফালে আছে বৰটো হৈছে ন এইটো কিমান দিন হৈছে এইটো এইটো আপোনালোকৰ মই আনোতে তাত তিনিমাহ আছিল এতিয়া দুমাহ আছে পাঁচ মাহ আছে ইয়াৰ বয়স এইটো 80 মান হৈ যাব চাগে হ'ব আপোনাৰ এইটো ৱেট ৱেট 80 প্লাছেই হ'ব চাগে এইটো ক'ৰ পৰা আনিছিলা এইটো মই আপোনাৰ মানে পপায়া ফাৰ্মখনৰ পৰা আনিছিলোঁ পপায়া পিয়ৰ বিধ ন আৰু পিয়ৰ বিধ পিয়ৰ বিধ আজিলৈ তোমাক ধন্যবাদ জনালোঁ আজি এই কথাখিনি কোৱাৰ বাবে দৰ্শকসকলক যাতে তোমাৰ নিচিনা আৰু 10 এই ভিডিঅ'টোৰ পৰা যাতে 10 আৰু আগুৱাই আহিব পাৰে তাৰ কামনা কৰিছোঁ আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ